প্ৰিয় দৰ্শক, আমি ইতিমধ্যেই হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে বিভিন্ন ধৰণৰ MCQs ছল্ভ কৰিছোঁ। আমাৰ প্ৰেক্টিছ চলি আছে। এই ভিডিঅ'টিত আমি পুনৰ সেই কাৰ্যটোকে কৰিম। এই ভিডিঅ'টিত মই প্ৰাধান্য দিছোঁ ইংলিছ ইডিয়মছ। ইডিয়মছৰ লগত জড়িত প্ৰশ্ন অহা দেখা গৈছে যদি আমি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ খুচৰি চাওঁ। সেইবাবে এই ভিডিঅ'ত মই অকল ফ'কাছ কৰিছোঁ ইডিয়মছ, যিবোৰ আমি ডে টু ডে লাইফত ইউজ কৰোঁ, স্পেচিয়েলি ইন দ্য কণ্টেক্সট অফ ইংলিছ। তাকেই এই ভিডিঅ'টিত চৰ্চা কৰিম আৰু আশা কৰিম মই আপোনালোকে এই ভিডিঅ'টিৰ দ্বাৰা উপকৃত হ'ব। আৰু এটা কথা, ইডিয়ম কিন্তু বহুত আছে। মই গোটেইকেইটা ইডিয়ম ভিডিঅ' বনাই শেষ কৰিব নোৱাৰোঁ। সেইবাবে আপোনালোকেও নিজাববীয়াকৈ নিজৰ কাৰ্যটো কিন্তু চলাই থাকিব। প্ৰথম প্ৰশ্নটো হ'ল, হোৱাট ডাজ দ্য ইডিয়ম ব্ৰেক দ্য আইচ মিন? ব্ৰেক দ্য আইচ বুলি এটা খুব পপুলাৰ ইডিয়ম আছে ইংৰাজী ভাষাত। গতিকে ইয়াৰ মানেনো কি? টু ব্ৰেক ছামথিং ইন টু পিচেছ, টু ষ্টাৰ্ট এ কনভাৰচেশ্যন, টু ব্ৰেক ছামৱানছ হাৰ্ট, নে টু ফিল কোল্ড? শুদ্ধ উত্তৰ হ'ব ব্ৰেক দ্য আইচ মানে হৈছে কাৰোবাৰ লগত কথা পতা আৰম্ভ কৰা। এটা ৰুমত 10জন মানুহ বহি আছে, কোনেও কাৰো লগত কথা পতা নাই, কিন্তু যদি এজন ব্যক্তিয়ে বিচাৰিছে যে মই কাৰোবাৰ লগত কথা পাতোঁ, তো তাক কোৱা হ'ব ব্ৰেক দ্য আইচ। তাৰপিছত বাকীখিনিও লাহে লাহে কথা পাতিবলৈ আৰম্ভ কৰিব, তেনেকুৱা। নম্বৰ 2, হোৱাট ডাজ দ্য ইডিয়ম এ পিচ অফ কেক মিন? পিচ অফ কেক মানে আমি এই ইডিয়মৰ পৰাই উত্তৰটো পাব পাৰোঁ। পিচ অফ কেক মানে আৰু ভাতৰ লগত পানী খোৱা দৰে। আমাৰ অসমীয়াত আমি প্ৰায় কওঁ যে সেই কামটো ভাতৰ লগত পানী খোৱা। ঠিক তেনেকুৱা ইংৰাজীটো এ পিচ অফ কেক বুলি কয়। গতিকে মই উত্তৰটো কৈ দিলোঁ। কোনটো হ'ব? ছামথিং ডেলিচিয়াছ, ছামথিং ইজি টু ডু, ছামথিং হাৰ্ড টু একমপ্লিছ, স্মল পৰ্চন অফ ফুড। তো শুদ্ধ উত্তৰ নম্বৰ বি হ'ব, ছামথিং ইজি টু ডু। নম্বৰ 3, হোৱাট ডাজ দ্য ইডিয়ম হিট দ্য নেইল অন দ্য হেড মিন? হিট দ্য নেইল অন দ্য হেড এইটো বহুত বেছি ইউজ কৰা হয় ইংৰাজী ভাষাত। ইয়াৰ মানেনো কি? টু গেট ইনজিয়ৰ্ড, টু ডু ছামথিং ডিফিকাল্ট, টু ডেছক্ৰাইব ছামথিং একুৰেটলি, টু ব্ৰেক ছামথিং বাই এক্সিডেণ্ট। গতিকে ইডিয়মটো আছিল হিট দ্য নেইল অন দ্য হেড। শুদ্ধ উত্তৰটো হ'ব নম্বৰ চি, টু ডেছক্ৰাইব ছামথিং একুৰেটলি। যিকোনো কথা, যিকোনো বিষয়ক খুব শুদ্ধকৈ যদি কোনোবাই বৰ্ণনা কৰিব পাৰিছে, তেতিয়াহ'লে আপুনি ক'ব পাৰিব যে ডেট মেন হেজ হিট দ্য নেইল অন দ্য হেড। বা আপুনি বেলেগকো ক'ব পাৰে, আপোনাৰ বন্ধুক ক'ব পাৰে যে ইউ হেভ হিট দ্য নেইল অন দ্য হেড, থেংক ইউ ছ' মাছ। তেনেকুৱাকৈ আমি এইটো ব্যৱহাৰ কৰোঁ। নেক্সট যাওঁ, নম্বৰ 4। ইয়াত কৈছে, হোৱাট ডাজ দ্য ইডিয়ম লেট দ্য কেট আউট অফ দ্য বেগ? ইয়াৰ লগত জড়িত কিন্তু মই বহুত MCQ ডিছকাছ কৰিছোঁ, মানে য'ত এই প্ৰশ্নটো আছিল প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰতে চাগে আছিল, খুব সম্ভৱ, মই চিয়'ৰ নহয়। গতিকে লেট দ্য কেট আউট অফ দ্য বেগ ইয়াৰ মানেনো কি? যদি আপোনালোকে ডাইৰেক্ট ৱৰ্ডৰ মিনিংটো উলিয়াবলৈ চেষ্টা কৰে, তেতিয়াও হয়তো কিছুমান ক্ষেত্ৰত মিনিং ওলাই যাব। তো লেট দ্য কেট আউট দ্য বেগ মানে আমি যদি ইয়াৰ মিনিংটো চাওঁ, মানে ডাইৰেক্ট মিনিং যিটো শব্দই কয় যে মেকুৰীটোক বেগৰ পৰা ওলাবলৈ দিয়া। তো ইয়াৰ আচল মিনিংটো কি হ'ব? টু লেট এ পেট এস্কেপ, টু ৰিভিল এ ছিক্ৰেট, টু ৰুইন এ প্লেন, নে টু লুজ ছামথিং ইম্পৰ্টেণ্ট? শুদ্ধ উত্তৰ হ'ব কিবা এটা ছিক্ৰেটক প্ৰকাশ কৰা। ছিক্ৰেট কৰি থৈছিলে তাক মানে আৰু উলিয়াই দিয়া। টু ৰিভিল এ ছিক্ৰেট হ'ব, ৰিভিল মানে প্ৰকাশ কৰা। নম্বৰ 5, হোৱাট ডাজ দ্য ইডিয়ম আণ্ডাৰ দ্য ৱেডাৰ মিন? আণ্ডাৰ দ্য ৱেডাৰ মানেনো কি? আণ্ডাৰ দ্য ৱেডাৰ এইটো এটা পপুলাৰ হয়। ফিলিং আনৱেল, বিং আউটডোৰ্ছ, ফিলিং হেপ্পী, নে বিং এফেক্টেড বাই দ্য ৱেডাৰ? আণ্ডাৰ দ্য ৱেডাৰ। গতিকে
ইয়াৰ মিনিংটো হ'ব ফিলিং আনৱেল তো আপুনি ক'ব পাৰে আই এম আণ্ডাৰ দ্য ৱেডাৰ তাৰ মানে আপুনি ভাল ফিলিং নাই কৰা মানে গাটো বেয়া নাম্বাৰ 6 এইটো এটা বহুত বেছি পপুলাৰ হোৱাট ডাজ দ্য ইডিয়ম বাইট দ্য বুলেট মিন বাইট দ্য বুলেট মানেনো কি বাইট মানেতো কামোৰা হয় বুলেট মানেতো গুলি কামোৰা তাৰ মানেনো কি টু ইট ছামথিং আনপ্লিজেণ্ট টু ফেচ এ ডিফিকাল্ট চিটুৱেশ্যন ব্ৰেভলি টু গিভ আপ কুইকলি টু বাইট এ হাৰ্ড অবজেক্ট শুদ্ধ উত্তৰ হ'ব টু ফেচ এ ডিফিকাল্ট চিটুৱেশ্যন ব্ৰেভলি যিকোনো মানে যিটো খুব টান পৰিস্থিতি বিষম পৰিস্থিতি বিপৰীত পৰিস্থিতি তাক মানে সাহসেৰে যুঁজা তেনে পৰিস্থিতিক আপুনি ক'ব পাৰে ডেট মেন হেজ বিটেন দ্য বুলেট তেনে ক'ব পাৰে বা আপুনি এইটো ক'ব পাৰে যে আমি সকলোৱে যিকোনো পৰিস্থিতিক সাহসেৰে যুঁজিব লাগে তো আপুনি ক'ব পাৰে যে উই অল মাষ্ট বাইট দ্য বুলেট নেক্সট নাম্বাৰ 7 হোৱাট ডাজ দ্য ইডিয়ম ওৱান্স ইন এ ব্লু মুন মিন এইটোতো আমি অসমীয়াতো ব্যৱহাৰ কৰোঁ যে ওৱান্স ইন এ ব্লু মুন কি হয় ব্লু মুন সেইটো ওৱান্স তো কেতিয়াবা ব্লু মুনত এইটো ইয়াৰ মানে ভাৰ্বাটাম মিনিংটো হয় কিন্তু ইয়াৰ আচল মিনিংটো কি হ'ব হেপেনিং ভেৰি ৰেয়াৰলি হেপেনিং ফ্ৰিকুৱেণ্টলি হেপেনিং ডিউৰিং দ্য নাইট হেপেনিং ইন স্পেচ শুদ্ধ উত্তৰ হ'ব হেপেনিং ভেৰি ৰেয়াৰলি খুব কমহে মানে যিটো হয় তো আপুনি ক'ব পাৰে যে ফ্ৰম আৱাৰ ভিলেজ দিছ কাইণ্ড অফ ইনচিডেণ্ট হেপেণ্ড ওৱান্স ইন এ ব্লু মুন তেনেকৈ আপুনি ক'ব পাৰে আপোনালোকে জানেই মই এনে আৰু উদাহৰণ দিছোঁ নেক্সট হোৱাট ডাজ দ্য ইডিয়ম বাৰ্ণ দ্য মিড নাইট অইল এইটোও আমি আমাৰ দৈনিক জীৱনত ব্যৱহাৰ কৰোঁ হোৱাট ডাজ দ্য ইডিয়ম বাৰ্ণ দ্য মিড নাইট অইল মানে মধ্য ৰাতি তেল পোৰা ইয়াৰ আচল মিনিংটো কি হ'ব টু ষ্টে আপ লেট ৱৰ্কিং অৰ ষ্টাডিং টু ৱেষ্ট টাইম টু শ্লিপ আৰ্লি টু লাইট এ কেণ্ডেল শুদ্ধ উত্তৰ হ'ব আপোনাৰ টু ষ্টে আপ লেট ৱৰ্কিং অৰ ষ্টাডিং খুব দেৰিলৈকে কাম কৰা ৰাতি বা পঢ়া নেক্সট হোৱাট ডাজ দ্য ইডিয়ম কষ্ট এণ্ড আৰ্ম এণ্ড লেগ কষ্ট এণ্ড আৰ্ম এণ্ড এ লেগ মানে আৰ্মো যোৱা আৰু লেগো যোৱা আমি যদি প্ৰেক্টিকেল ভাষাত কওঁ কিন্তু ইয়াৰ আচল মিনিং কি হ'ব টু বি ভেৰি এক্সপেঞ্চিভ টু বি ভেৰি চিপ টু হাৰ্ট ছামৱান অৰ টু লুজ ছামথিং ভেলুৱেবল ইয়াৰ মানে হ'ব টু বি ভেৰি এক্সপেঞ্চিভ মানে আৰ্মো যাব ভৰিও যাব তো আপুনি ক'ব পাৰে ডেট মোবাইল ফোন ইজ অৰ ডেট মোবাইল ফোন উইল ডেফিনেটলি কষ্ট এন আৰ্ম এণ্ড লেগ তেনেকৈ আপুনি ক'ব পাৰে নেক্সট হোৱাট ডাজ দ্য ইডিয়ম হিট দ্য চেক মিন চেক মানেতো এনে সাধাৰণতে বস্তা হয় তো মানে হিট দ্য চেক মানেনো কি টু গ' টু শ্লিপ টু ৱৰ্ক হাৰ্ড টু কুইট এ জব টু হিট এ বেগ শুদ্ধ উত্তৰ হ'ব টু গ' টু শ্লিপ যদি আপুনি টোপনি যাবলৈ কাৰণে বিচনালৈ যায় তেতিয়াহ'লে হিট দ্য চেক বুলি ক'ব আপুনি ক'ব পাৰে যে আই ৱান্ট টু হিট দ্য চেক নেক্সট হোৱাট ডাজ দ্য ইডিয়ম থ্ৰ' ডাউন দ্য গণ্টলেট মিন থ্ৰ' ডাউন দ্য গণ্টলেট মানেনো কি টু গিভ আপ ইজিলি টু একচেপ্ট ডিফিট টু ইছ্যু এ চেলেঞ্জ টু মিছলিড ছামৱান শুদ্ধ উত্তৰ হ'ব টু ইছ্যু এ চেলেঞ্জ যদি আপুনি কাৰোবাক চেলেঞ্জ কৰিব বিচাৰিছে বা চেলেঞ্জ কৰিছে তাক কোৱা হ'ব থ্ৰ' ডাউন দ্য গণ্টলেট আপুনি ক'ব পাৰে ইন প্ৰেক্টিকেল লাইফ আই এম থ্ৰয়িং ডাউন দ্য গণ্টলেট তেনেকৈ ক'ব পাৰে নেক্সট হোৱাট ডাজ দ্য ইডিয়ম টু বি লেফ্ট হোল্ডিং দ্য বেগ মিন গতিকে টু বি লেফ্ট হোল্ডিং দ্য বেগ এই ইডিয়মটোৰ মিনিংটো কি মানে অকল সেই বেগটোকে ধৰি থাকিলে ইয়াৰ ভাৰ্বাটাম মিনিংটো কিন্তু আচল মিনিংটো কি টু বি ৰেছপনচিবল ফৰ এ প্ৰব্লেম অৰ মিষ্টেক নে টু বি গিভেন এ গিফ্ট নে টু বি কট ইন দ্য মিডল অফ এন আৰ্গুমেণ্ট নে টু বি ট্ৰিক ইন টু টেকিং ৰেছপনচিবিলিটি শুদ্ধ উত্তৰ হ'ব
to be responsible for a problem or mistake যদি কিবা এটা ভুলৰ বাবে কিবা এটা সমস্যাৰ বাবে আপুনি যদি ৰেসপন্সিবল হয় আপুনি যদি তাৰ কাৰণ হয় তেতিয়াহ'লে তাক ক'ব to be left holding the bag আমি আমাৰ ডে টু ডে লাইফতো এইটো ব্যৱহাৰ ক'ব পাৰোঁ যে ওকে নাও আই হেভ লেফট হোল্ডিং দ্য বেগ তেনেকুৱা ধৰণৰ আপুনি ক'ব পাৰে আই হেভ বিন লেফট হোল্ডিং দ্য বেগ নেক্সট what does the idiom a storm in a teacup meaning storm in a teacup তো ইয়াৰ যদি ভাৰ্বটাম মানে ডাইৰেক্ট ৱৰ্ড টু ৱৰ্ড মিনিং যাওঁ তেতিয়াহ'লে হ'ব চাহ কাপতেই ধুমুহা অহা কিন্তু ইয়াৰ আসল মিনিংটো কি হ'ব এ চিৰিয়াছ ডিজাষ্টাৰ এন ইম্পৰ্টেণ্ট ইছ্যু এ স্মল ইনচিগনিফিকেণ্ট প্ৰব্লেম ব্লোন আউট অফ প্ৰপৰ্শ্যন এ ডিফিকাল্ট চিটুৱেশ্যন শুদ্ধ উত্তৰ হ'ব এ স্মল ইনচিগনিফিকেণ্ট প্ৰব্লেম ব্লোন আউট অফ প্ৰপৰ্শ্যন মানে যেতিয়া সৰু এটা কথা আৰু অৰ্থহীন এটা সমস্যা মানে আমি বহুত বেছি বহলাই কওঁ a storm in a teacup next what does the idiom fly in the ointment mean ointment মানে ইয়াৰ ডাইৰেক্ট মানে যেটো word to word meaning ointment মানে হৈছে মলম fly in the ointment মানে নো কি a solution to a problem a small but important flaw that ruins the whole an unexpected pleasant surprise a detailed plan শুদ্ধ উত্তৰ a small but important flaw that ruins the whole সৰু এটা বা মানে সৰু কিন্তু বহুত গুৰুত্বপূৰ্ণ ভুল যিটোৱে গোটেই ধ্বংস কৰি পেলায় তাক ক'ব ফ্লাই ইন দ্য অইনমেণ্ট নেক্সট হোৱাট ডাজ দ্য ইডিয়ম কাট দ্য গৰ্ডিয়ান নট মিন কাট দ্য গৰ্ডিয়ান নট মানেনো কি টু চলভ এ কমপ্লেক্স প্ৰব্লেম ইন এ চিম্পল ডিচাইচিভ manner to complicate an issue further to untangle something carefully to create confusion শুদ্ধ উত্তৰ a to solve a complex problem in a simple decisive manner মানে যেতিয়া আপুনি খুব এটা জটিল সমস্যা খুব সহজ ধৰণে সমাধান কৰি পেলাই তাক ক'ব কাট দ্য গৰ্ডিয়ান নট Next, what does the idiom flogging a dead horse mean? Flogging মানে হৈছে মাৰপিট কৰা সাধাৰণতে মানে পিটা আৰু ডেড হৰ্চ মানে বুজি পাইছে তো মানে মৰা ঘোঁৰা খুব পিটা মানেনো কি ৱেষ্টিং ইফৰ্ট অন ছামথিং ডেট হেজ ন' চান্স অফ ছাকচেছ উইনিং এ ৰেচ উইথ ইজ ৱৰ্কিং অন এন ইম্পৰ্টেণ্ট টাস্ক গিভিং আপ বিফৰ ট্ৰাইং শুদ্ধ উত্তৰ wasting effort on something that has no chance of success যিটো ৰাস্তা আপুনি লৈছে তাত সাকসেছৰ একোৱে চান্স নাই আপুনি তাত সময় শক্তি যিমান যি আছে সব নষ্ট কৰি আছে তাক ক'ব flogging a dead horse next what does the idiom to carry coals to Newcastle mean to carry coals to Newcastle মানেনো কি মানে এইটো ইংৰাজ সমাজৰ লগত জড়িত যে গতিকে তাত মানে হে কেসেল শব্দটো বহুত ব্যৱহাৰ কৰা হয় আৰু কোন মানটো কয়লা গতিকে নিউ কেসেল লৈ কয়লা নিয়া মানে ডাইৰেক্ট মিনিং কিন্তু ইয়াৰ প্ৰকৃত মিনিংটো কি হ'ব টু কেৰি হেভি বাৰ্ডেনছ টু ডু সামথিং দ্যাট ইজ পইণ্টলেছ অৰ আননেচেছাৰী টু ট্ৰান্সপৰ্ট ভ্যালুয়েবল গুডছ নে টু গো অন এন এডভেঞ্চাৰ শুদ্ধ উত্তৰ টু ডু সামথিং দ্যাট ইজ পইণ্টলেছ অৰ আননেচেছাৰী তো আপুনি মানে মিনিংলেছ কাম এটা কৰা তাক ক'ব টু কেৰি কোলছ টু নিউকেসেল মানে মই যদি অসমীয়া ক্ষেত্ৰত কওঁ আমাৰ দৈনন্দিন জীৱন আপুনি হাৰ্ডৱেৰ দোকানত বোলে ডাইল বিচাৰি গৈছে সেইটোতো আপুনি নাপায় কেতিয়াও তো তেনেকুৱা কৰা কয় টু কেৰি কোলছ টু নিউকেসেল নেক্সট হোৱাট ডাজ দ্য ইডিয়ম hoist with one's own petard what does the idiom hoist with one's own petard mean hoist with one's own petard maneno ki to fall into one's own trap to win against a stronger opponent to be promoted unfairly to succeed unexpectedly শুদ্ধ উত্তৰ to fall into one's own trap মানে নিজে পুতা হুলত নিজে খুচি মৰা তেনেকুৱা ধৰণৰ আমাৰো আছে অসমীয়াত ইডিয়ম ঠিক হেইটোৱে হৈছে এটো
ইংৰাজী ভাৰ্চন হয়জ উইথ ওৱানছ অন পেটাৰ্ণ এইবোৰ মনত ৰখাটো খুবেই দৰকাৰ নেক্সট What does the idiom to gild the lily mean? To gild the lily mannu ki? To ruin something beautiful, to add unnecessary ornamentation to something already beautiful, to make a wise decision to plant flowers. শুদ্ধ উত্তৰ হ'ব to add unnecessary ornamentation to something already beautiful. মানে যিটো already ধুনীয়াই মানে তাক আপুনি কিবা কিবি কৰি আকৌ ধুনীয়া কৰিবলৈ চেষ্টা কৰা তাক ক'ব টু গিল দ্য লিলি এতিয়া লেটছ এ লিলি ফুল পানীত লগা লিলি ফুল গতিকে লিলি ফুলটো এনেও ধুনীয়া তাত আপুনি বেলেগকৈ কিবা কিবি কৰি যদি আৰু তাক ধুনীয়া কৰিবলৈ যায় সেইটো মানে নষ্ট কৰাহে হ'ব বুজি পালে নেক্সট What does the idiom to have an axe to grind mean? To have an axe to grind manenu ki? To seek revenge or have a personal motive, to work hard at a difficult task, to resolve an issue peacefully, to sharpen one's skill. শুদ্ধ উত্তৰ to seek revenge or have a personal motive যেতিয়া আপুনি ৰিভেঞ্জ বিচাৰে তো আমাৰ প্ৰেক্টিকেল ভাষাত বদলা যিটো আমি কওঁ বদলাটো বাৰু হিন্দী শব্দ গতিকে সেইটো আৰু ৰিভেঞ্জ যেতিয়া আপুনি বিচাৰে তেতিয়া বা যদি আপোনাৰ কিবা পাৰ্চনেল ব্যক্তিগত যদি কিবা থাকে আপোনাৰ আক্ৰোশ থাকে তাক ক'ব টু হেভ এন এক্স টু গ্ৰাইণ্ড তো আপুনি ক'ব পাৰে উইথ ডেট পাৰ্চন আই হেভ এন এক্স টু গ্ৰাইণ্ড সেই ব্যক্তিজনৰ লগত মোৰ মানে ৰিভেঞ্জ ল'ব লগা আছে নহ'লে মোৰ মানে কিবা হিচাপ মিলাব আছে যিটো আমি প্ৰেক্টিকেল ভাষাত কওঁ নেক্সট হোৱাট ডাজ দ্য ইডিয়াম এ কাৰেজ এগ মিন A courage egg manenu ki something that is entirely good, something that has both good and bad parts, a trivial matter, ba an undiscovered talent. শুদ্ধ উত্তৰ something that has both good and bad part. ভালো আছে বেয়া গুণো আছে মানে ভালো আছে বেয়া আছে দুটা পক্ষ আছে তাক ক'ব এ কাৰেজ এগ আপুনি ক'ব পাৰে মোবাইল ফোন ইজ এ কাৰেজ এগ Next প্ৰশ্ন What does the idiom to ride roughshod over mean? To ride roughshod over manenu ki? To act with total disregard for others' feelings or opinions, to maintain control in difficult times, to take a slow, careful approach, to be careful and considerate. শুদ্ধ উত্তৰ to act with total disregard for others' feelings or opinions. যেতিয়া আপুনি বেলেগৰ ফিলিংটো অপিনিয়নটো এইবোৰ একেবাৰে ডিছৰিগাৰ্ড কৰিছে মানে আপুনি পাত্তা দিয়া নাই তাক ক'ব টু ৰাইড ৰাফশ্বট অ'ভাৰ আপুনি ক'ব পাৰে এজ এ টিচাৰ আই এম ভেৰি ষ্ট্ৰিক্ট আই ডু নট accept any kind of indisciplinary behavior in my class so I will ride roughshod over এনেকৈ আপুনি ক'ব পাৰে নেক্সট what does the idiom to sleep like a top mean to sleep like a top টপৰ দৰে হোৱা মানে ডাইৰেক্ট মিনিং গতিকে ইয়াৰ একচুৱেল মিনিং কি হ'ব টু শ্লিপ ৰেষ্টলেছলি টু শ্লিপ ভেৰি চাউণ্ডলি টু শ্লিপ ইন শ্বৰ্ট বাৰ্ষ্ট টু এভইড শ্লিপিং শুদ্ধ উত্তৰ টু শ্লিপ ভেৰি চাউণ্ডলি খুব ভালকৈ হোৱা তাক ক'ব টু শ্লিপ লাইক এ টপ ইউ কেন চে য়েষ্টাৰডে আই শ্লেপ লাইক এ টপ নেক্সট What does the idiom to have a bee in one's bonnet mean? To have a bee in one's bonnet মানে কি to be easily distracted, to be preoccupied with an idea or concern, to be overly cautious, to keep a secret. শুদ্ধ উত্তৰ to be preoccupied with an idea or concern. আপুনি যদি মানে কিবা এটা আইডিয়া কিবা এটা চিন্তাক লৈ যদি ব্যস্ত হৈ থাকে তাক ক'ব টু হেভ এ বি ইন ওৱানছ বনেট আপুনি ক'ব পাৰে দিছ পাৰ্চন should not be approached because all the he
all the time have a bee in his bonnet. তেনেকৈ ক'ব পাৰে. Next, what does the idiom to chew the cud? To chew the cud মানেনো কি? To eat slowly, to think deeply or reflect on something, to discuss trivial matters, নে to delay making a decision. To chew the cud ইয়াৰ মানে হৈছে to think deeply or reflect on something. যেতিয়া আপুনি বহুত দকৈ কথাবোৰ চিন্তা কৰে আৰু সেইটো ৰিফ্লেক্ট কৰিবলৈ চেষ্টা কৰে তাক ক'ব to chew the cud. তো এজ এ টিচাৰ আমি প্ৰায় কওঁ ষ্টুডেণ্টবোৰক বা ষ্টুডেণ্টসকলক যে you should chew the cud about your future. Next, what does the idiom to be in high dudgeon? To be in high dudgeon মানে কি? To be extremely annoyed or offended, to be ecstatic and joyful. Ecstatic মানে বহুত সুখী হোৱা. To be confused, to be highly successful. ইয়াৰ মানে হৈছে to be extremely annoyed or offended. যেতিয়া আপুনি বহুত বেছিকৈ খিংখিঙীয়া হৈ যায় বা বেয়া পায়, অফেণ্ড হৈ যায়, তাক কয় to be in high dudgeon. This girl is in high dudgeon মানে আৰু সি বহুত বেয়া পালে. Next, what does the idiom to throw down the gauntlet mean? To throw down the gauntlet মানে কি? To surrender in battle, to issue a challenge, to withdraw from competition, to hide one's intentions. শুদ্ধ উত্তৰ হ'ব to issue a challenge. I am throwing down the gauntlet. Who will defeat me? তেনেকৈ কয়. Next, what does the idiom to be in the catbird seat mean? To be in the catbird seat মানেনো কি? To be in an advantageous or superior position, to be in a difficult or compromising situation, to be ignored or left out, to be uncertain about the decision. To be in the catbird seat. শুদ্ধ উত্তৰ to be in an advantageous or superior position. যেতিয়া আপুনি বহুত ওপৰত মানে থাকে আৰু নহ'লে বহুত আপুনি এটা সুবিধাজনক স্থিতিত থাকে তাক ক'ব to be in the catbird seat. So you can say আপুনি ক'ব পাৰে যে আপুনি বহুত বস্তু পঢ়িলে চেলেবাছৰ আৰু এতিয়া আপুনি catbird seatত আছে. I have done all the revisions related to my exam. Now I am in the catbird seat. Next, what does the idiom to cut one's eye teeth on? To cut one's eye teeth on মানে কি? To experience something for the first time, to excel at something effortlessly, to deceive someone, to lose something important. শুদ্ধ উত্তৰ to experience something for the first time. যেতিয়া আপুনি কিবা এটা অভিজ্ঞতা প্ৰথমবাৰৰ বাবে পায় তাক ক'ব to cut one's eye teeth on. Next, what does the idiom to stew in one's own juice mean? To stew in one's own juice মানে কি? To relax after hard work, to suffer the consequences of one's own actions, to celebrate a success, নে to make a hasty decision. শুদ্ধ উত্তৰ to suffer the consequences of one's own action. আপুনি নিজৰ কামৰ কাৰণে মানে ফল পোৱা. যিটো কাম কৰিছে মানে যেনে কৰ্ম তেনে ফল বুলি আমি প্ৰায় আমাৰ ডে টু ডে লাইফত কওঁ তো তাক ক'ব to stew in one's own juice. তেনেকুৱা. Next, what does the idiom to butter one's parsnips mean? To butter one's parsnips মানে কি? To bribe someone, to sweeten the deal, to be charming but unproductive, to waste time flattering someone. শুদ্ধ উত্তৰ হ'ব to be charming but unproductive. আপুনি সব ঠিকই আছে, ধুনীয়া দেখাত সব কথা ওকে, কিন্তু আপুনি কাম নকৰে বা আপুনি মানে ফলপ্ৰসূ নহয় তাক ক'ব to butter one's parsnips. Next, what does the idiom a feather in one's cap mean? A feather in one's cap মানে কি? Feather মানে তো প্ৰায় উইঙকে ফিডাৰ বুলি কয় মই যিমান দূৰ জানো, মই ভুলো হ'ব পাৰোঁ, সেইটো ক্ৰছ ভেৰিফিকেশ্যন কৰিব. পাখি মানে
তো নিজৰ টুপিৰ ওপৰত পাখি থকা মানে ৱৰ্ড টু ৱৰ্ড মিনিং তো একচুৱেল মিনিং কি এন ইনচিগনিফিকেণ্ট এচিভমেণ্ট এ ভেলুৱেবল ৰিৱাৰ্ড এন ইম্প্ৰেছিভ একম্প্লিছমেণ্ট এ বাৰ্ডেন টু কেৰি শুদ্ধ উত্তৰ এন ইম্প্ৰেছিভ একম্প্লিছমেণ্ট বহুত ভাল মানে এটা আপুনি বস্তু এটা এচিভ কৰিছে লাইফত বা কিবা এটা পাইছে তাক ক'ব এ ফিডাৰ ইন ওৱানছ কেপ তো ইউ কেন চে that after clearing 10 government job um, I can say I have a feeder in my cap তেনেকুৱা next what does the idiom to mind one's p's and q's to mind one's p's and q's মানে কি to be polite and careful in behavior to understand a complex problem to prepare for a test to remain undecided শুদ্ধ উত্তৰ to be polite and careful in behavior কাৰোবাৰ লগত আপুনি যেতিয়া কথা পাতিব ডিলিং কৰিব তেতিয়া খুব আপুনি পলাইট হোৱা আৰু খুব কেয়াৰফুল হোৱা আপোনাৰ ব্যৱহাৰত তাক ক'ব টু মাইণ্ড ওৱানছ পিজ এণ্ড কিউজ তো আপুনি ক'ব পাৰে আই অলৱেজ মাইণ্ড মাই পিজ এণ্ড কিউজ while talking with people তেনেকুৱা Next, what does the idiom to kick over the traces mean? To kick over the traces মানে কি? To ruin someone's plan, to rebel against authority or rules, to uncover hidden information, to give up too easily, to kick over the traces. তাৰ মানেটো কি? তাৰ মানে হৈছে যেতিয়া আপুনি বিদ্ৰোহ কৰে অথৰিটিৰ বিৰুদ্ধে বা যিকোনো নিয়মৰ বিৰুদ্ধে তাক ক'ব to kick over the traces. Next, what does the idiom to draw a long bow mean? To draw a long bow মানে কি? To exaggerate or tell an untrue story, to take too long to explain something, to aim for something impossible, to be overly cautious. শুদ্ধ উত্তৰ to exaggerate or tell an untrue story. আপুনি যেতিয়া যিকোনো এটা কথা খুব বহলাই আৰু খুব মানে বেছিকৈ কয় অভাৰ কয় আৰু যিটো শুদ্ধ নহ'বও পাৰে তাক ক'ব to draw a long bow. Next, what does the idiom to throw up the sponge mean? To throw up the sponge মানে কি? To start something new, to clean up a mess, to admit defeat or give up, to blame someone else. শুদ্ধ উত্তৰ to admit defeat or give up মানে যেতিয়া আপুনি এইটো ধৰি ল'লে যে মই হাৰিছোঁ আৰু মই এটা এৰি দিছোঁ আৰু বাদ দিলোঁ তাক ক'ব to throw up the sponge. Next, what does the idiom to put a spoke in someone's wheel? To put a spoke in someone's wheel মানে কি? To improve someone's chances, to obstruct or interfere with someone's plan, to offer unnecessary help, to lend support at the last minute. শুদ্ধ উত্তৰ to obstruct or interfere with someone's plan. আপুনি যেতিয়া বেলেগৰ প্লেনত গৈ তাত মানে বিনা কাৰণত গৈ হিন্দীত কয় দখল আন্দাজি এনে গৈ আপুনি তাতে সোমাইছে সেইটো ক'ব to obstruct or interfere with someone's plan. Next, what does the idiom to sleep like a log? To sleep like a log মানে কি? লগৰ দৰে হোৱা লগ মানে সাধাৰণতে কাঠৰ কুণ্ডা দৰে হয় কাঠকুণ্ডা মানে কি? To sleep lightly and wake up often, to sleep very soundly without waking, to sleep in an uncomfortable position, to have a restless night. শুদ্ধ উত্তৰ হ'ব to sleep very soundly without waking মানে অলপো হাৰ নোপোৱাকৈ খুব ভালকৈ হোৱা. Next, what does the idiom to cut the mustard mean? Mustard মানে সৰিয়হ গতিকে সৰিয়হ কটা মানে কি? To perform up to expectations, to achieve success unexpectedly, to fail to meet a standard, to make a simple task complex. শুদ্ধ উত্তৰ হ'ব to perform up to expectations মানে আপুনি যিটো আশা কৰিছিলে সেইটোৱে হোৱা তাক ক'ব to cut the mustard. Next, what does the idiom to be in doldrums mean? To be in the doldrums মানে কি? To be in a state of boredom or inactivity, to be involved in a lively discussion, to be confused by a problem, to be feeling overly excited. শুদ্ধ উত্তৰ হ'ব to be in a state of boredom or inactivity যেতিয়া আপুনি boring এটা পৰিস্থিতিত থাকে আৰু আপুনি একো কাম নকৰে তাক ক'ব to be in the doldrums. Next,
এইটো আমি ডিছকাশ্যন কৰিলোঁ বাইট দ্য বুলেট তাৰপিছত ব্ৰেক দ্য আইচ এইবোৰ বহুত পপুলাৰ হয় ফ্ৰিকুৱেণ্টলি ইউজড হয় তাৰপিছত হিট দ্য নেইল অন দ্য হেড এইটো আমি কৰিলোঁ আণ্ডাৰ দ্য ৱেডাৰ কৰিলোঁ লেট দ্য কেট আউট অফ দ্য বেগ এইটো আমি কৰিলোঁ পঢ়িলোঁ মানে এইটো পঢ়া নাই স্পিল দ্য বিনছ মানে কি টু মেক এ মিষ্টেক টু ৰিভিল কনফিডেঞ্চিয়েল ইনফৰমেশ্যন টু প্ৰিপেয়াৰ এ মিল টু মিছলিড ছামৱান শুদ্ধ উত্তৰ টু ৰিভিল কনফিডেঞ্চিয়েল ইনফৰমেশ্যন যেতিয়া আপুনি ছিক্ৰেটকৈ ৰখা বস্তুটোক বা মানে যিটো কোনেও জানিব নালাগে সেইটোক যদি আপুনি প্ৰকাশ কৰে তাক ক'ব স্পিল দ্য বিনছ আই টল্ড হিম নট টু স্পিল দ্য বিনছ আপুনি ক'ব পাৰে হোৱাট ডাজ দ্য ইডিয়াম এইটো আমি এই ইডিয়মটো কৰিলোঁ নেক্সটটো আছে হোৱাট ডাজ দ্য ইডিয়ম দ্য বল ইজ ইন ইয়ৰ কোৰ্ট দ্য বল ইজ ইন ইয়ৰ কোৰ্ট মানে কি ইউ আৰ লুজিং দ্য কম্পিটিশ্যন ইউ হেভ টু মেক দ্য নেক্সট মুভ অৰ ডিচিশ্যন ইউ নিড টু ডিফেণ্ড ইয়ৰ পজিশ্যন ইউ আৰ বিং ব্লেম আনফেয়াৰলি শুদ্ধ উত্তৰটো কি হ'ব দ্য বল ইজ ইন ইয়ৰ কোৰ্ট শুদ্ধ উত্তৰ হ'ব ইউ হেভ টু মেক দ্য নেক্সট মুভ অৰ ডিচিশ্যন এতিয়া আপুনি নেক্সট মুভটো ল'ব লাগিব নহ'লে ডিচিশ্যনটো ল'ব লাগিব এতিয়া আপোনাৰ হাতত তাক ক'ব দ্য বল ইজ ইন ইয়ৰ কোৰ্ট তো ইউ কেন চে আই হেভ ডান মাই ডিউটি নাও দ্য বল ইজ ইন ইয়ৰ কোৰ্ট নেক্সট হোৱাট এইটো আমি পিচ অফ কেকটো আমি কৰিলোঁ একেবাৰে নকৰাকেইটা কৰিম কষ্টেন আৰ্ম এণ্ড লেগ এইটো কৰা হ'ল এ ব্লেছিং ইন ডিছগাইজ এইটো মানেনো কি এইটো এটা বহুত পপুলাৰ হয় এ ব্লেছিং ইন ডিছগাইজ ইয়াৰ মানে কি something bad that turns out to be good a hidden danger a curse a divine gift শুদ্ধ উত্তৰ হ'ব something bad that turns out to be good আৰম্ভণিত বেয়া আছিল কিন্তু পিছলে ভাল হ'ল তাক ক'ব এ ব্লেছিং ইন ডিছগাইজ বাৰ্ণ দ্য কেণ্ডেল এট both ends দুয়োটা ছাইডৰ পৰাই কেণ্ডেলটোক জ্বলাই পেলোৱা যদি আমি ডাইৰেক্ট মিনিং বিচাৰোঁ ইয়াৰ অৰিজিনেল মিনিং হ'ব টু ছেভ এনাৰ্জি নে টু অভাৰৱৰ্ক অৰ এক্সজষ্ট ওৱান ছেল্ফ টু ৱেষ্ট ৰিচোৰ্চেছ টু বি ৰেকলেছ উইথ মানি শুদ্ধ উত্তৰ টু অভাৰৱৰ্ক অৰ এক্সজষ্ট ওৱান ছেল্ফ ইমানেই মানে অভাৰ কাম কৰা যে নিজক ভাগৰি পেলোৱা তাক ক'ব এক্সজষ্ট গতিকে ইয়াৰ মিনিংটো আপোনালোকে পালে ওৱান্স ইন এ ব্লু মুন আমি ডিছকাশ্যন কৰিলোঁ নেক্সটটো আছে কল ইট এ ডে মানে কি টু কণ্টিনিউ ৱৰ্কিং আনটিল নাইট টু ফিনিছ ৱৰ্ক ফৰ দ্য ডে টু এবাণ্ডন এ টাস্ক কমপ্লিটলি টু এচিভ ছাকচেছ কল ইট এ ডে তাৰ মানে হৈছে টু ফিনিছ ৱৰ্ক হাৰ্ড ফৰ দ্য ডে আজিলৈ হ'ব আৰু তাক ক'ব কল ইট এ ডে নেক্সট হিট দ্য বুকছ মানে কি টু আৰ্গু উইথ ছামৱান টু ষ্টাৰ্ট ষ্টাডিং চিৰিয়াছলি টু ৱেষ্ট টাইম টু ৰাইট এ ৰিপৰ্ট তাৰ মানে হৈছে আপুনি পঢ়িবলৈ ভালকৈ চিৰিয়াছলি মানে লোৱা টু ষ্টাৰ্ট ষ্টাডিং চিৰিয়াছলি ক'ব হিট দ্য বুকছ নাও ইটছ টাইম টু হিট দ্য বুকছ তেনেকৈ ক'ব পাৰে হোৱাট ডাজ দ্য ইডিয়ম মিছ দ্য বোট মানে কি টু মেক এ ৰং ডিচিশ্যন টু মিছ এন অপৰচুনিটি টু ডিলে ছামথিং ইম্পৰ্টেণ্ট টু টেক এ লং ট্ৰিপ শুদ্ধ উত্তৰ কি হ'ব মিছ দ্য বোট মানে হৈছে এটা আপুনি সুবিধা হেৰুৱাই পেলোৱা তাক ক'ব টু মিছ এন অপৰচুনিটি নেক্সট হোৱাট ডাজ দ্য ইডিয়ম বিট এৰাউণ্ড দ্য বুছ এইটো বহুত পপুলাৰ হয় বিভিন্ন পৰীক্ষাত আহিছে বিট এৰাউণ্ড দ্য বুছ মানে কি টু এভইড দ্য মেইন ইছ্যু টু বি ষ্ট্ৰেইট ফৰৱাৰ্ড তাৰপিছত টু কজ কনফিউজন টু ডিলে মেকিং এ ডিচিশ্যন শুদ্ধ উত্তৰ হ'ব টু এভইড দ্য মেইন ইছ্যু মানে মূল কথাটো নকৈ বাকী অগ্ৰং বগ্ৰং বা অৰ্থহীন কথাবোৰ কোৱা তাক ক'ব টু বিট এৰাউণ্ড দ্য বুছ আপুনি ক'ব পাৰে দ্য চিলড্ৰেন হেভ ইউ ডন দ্য হোমৱৰ্ক কোনোবাই যদি কয় ন' ছাৰ ন' মেম তেতিয়া আপুনি ক'ব পাৰে যে হোৱাট ইজ দ্য ৰিজন কাৰণটো কি তেতিয়া ক'ব আমুক তামুক তেতিয়া আপুনি ক'ব পাৰে যে ষ্টপ বিটিং এৰাউণ্ড দ্য বুছ টেল মি দ্য অথেণ্টিক ৰিজন অফ নট ডুইং দ্য হোমৱৰ্ক বা তেনেকুৱা ধৰণৰ মই এনে দিছোঁ আৰু উদাহৰণ নেক্সট হোৱাট ডাজ দ্য ইডিয়ম ব্ৰেক দ্য বেংক মানে কি টু উইন এ লাৰ্জ ছাম অফ মানি টু স্পেণ্ড অল অফ ওৱান ছেভিংছ টু বিকাম ৱেলডি টু লুজ এভৰিথিং শুদ্ধ উত্তৰ টু স্পেণ্ড অল অফ ওৱান ছেভিংছ যিমান আপুনি পইচা সংৰক্ষিত ছেভিং কৰি থৈছিল গোটেইকেইটা উৰাই দিয়াক ক'ব ব্ৰেক দ্য বেংক ইউ জাষ্ট ব্ৰেক দ্য বেংক তেনেকুৱা নেক্সট হোৱাট ডাজ দ্য ইডিয়ম বাইট অফ মোৰ দেন ইউ কেন চিউ
bite off more than you can chew মানে কি to be overly confident to take on a task that is too big to make a big mistake to eat too much শুদ্ধ উত্তৰ হ'ব to take on a task that is too big বহুত ডাঙৰ বহুত এটা মানে যিটো মানে ৰিয়েল লাইফত আমি মানে কৰিব নোৱাৰিব পাৰোঁ তেনেকুৱা মানে কাম কৰা তাক ক'ব bite off more than you can chew. Next, what does the idiom cut to the chase? Cut to the chase মানে কি to get to the point, to avoid conflict, to make a hasty decision, to explain something in detail. To get to the point ক'ব cut to the chase. আপুনি ক'ব পাৰে children please stop beating around the bush and now cut to the chase. মানে to cut to the chase মানে পইণ্টলৈ গুচি আহ গতিকে ইমানেই আজিৰ ভিডিঅ'টিত আমি যিবোৰ মষ্ট ফ্ৰিকুৱেণ্টলি ইউজ কৰা হয় ইংৰাজী ভাষাত ইংৰাজী কোৱা লোকে তাৰ বিষয়ে চৰ্চা কৰিলোঁ আৰু বহুত পপুলাৰ গীতাও ডিছকাছ কৰিলোঁ আৰু কিছুমান আমাৰ অসমীয়া সমাজতো আমি ব্যৱহাৰ কৰোঁ আশা কৰোঁ এই ভিডিঅ'ৰ দ্বাৰা আপোনালোক উপকৃত হ'ব পৰৱৰ্তী সময়ত পুনৰ নতুন ভিডিঅ'ৰে আপোনালোকক লগ পোৱাৰ আশাৰে এইটো ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ